চনৰ দুই জানুৱাৰী মঙলবাৰে দিনা দলং হ'ব আৰম্ভ কৰিছোঁ আৰু 2021 চনৰ 5 জানুৱাৰী মঙলবাৰে ৰাইজৰ হাতত অৰ্পণ কৰিবলৈ আপোনালোকৰ সকলোকে নিমন্ত্ৰণ কৰিছে। দলংখন কোনো ৰাইজৰ বা চৰকাৰী হেৰিয়া ঘটনা নহয়, আমাৰ এই আহোমসকলে আহোমৰ যাসকলে আমাক 4 বা 5 বাৰ দেখা দিছে বা 2008 চনত এবাৰ সপনত দেখাইছে আৰু সেই তাত মই নাম ফলকত লিখি দিছোঁ। এবাৰ 17 চনত দেখাইছে, 2খন কিতাপ লিখা আছে, মই সেই 2খন কিতাপত আহোম ভাষাৰ দ্বাৰা নিজে তেতিয়া তেওঁলোকে আহি কৈছে যে এইবোৰ আহোমৰ ভাষা তুমি যদি এটা দিলা তেতিয়া আমি কিবা এটা কৰিলে দিয়ে, কিন্তু ইয়াত অকল অসমীয়া ভাষা থকাৰ কাৰণে কিতাপবোৰ আমাৰ আহোম ভাষাত হেৰি নপৰে বোলে। তেতিয়া 19 চনত নৱেম্বৰ মাহত 2008 চনত যেতিয়া মই প্ৰতিশ্ৰুতি পাইছিলোঁ, 19 চনত আহি কৈছে যে সেই প্ৰতিশ্ৰুতিৰ কথা নাপাহৰিবা বোলে তুমি। তেতিয়া সেই নৱেম্বৰ মাহত যেতিয়া নাহানি মই এলআইচি পইচাটো মানে হেৰি কৰিব গৈছিলোঁ, তালৈ মই আনিলে সেইদিনাখনি আহি ৰাতি হোৱাৰ পাছত আকৌ সপোনা দিছে প্ৰতিশ্ৰুতি তুমি নাপাহৰিবা বোলে। সেই প্ৰতিশ্ৰুতি পূৰণ কৰিবৰ কাৰণে এই 2020 চনৰ 2 জানুৱাৰীত শুভাৰম্ভ কৰিছে আৰু 21 চনত মানে দলংখন আজি উদ্বোধন কৰি ৰাইজৰ তত অৰ্পণ কৰিব বিচাৰে। এতিয়াও মোৰ বহুত কাম আছে, কালিলৈকে কামেই কৰি আছো। কিমান টকা খৰচা হৈছে দলংখন? বেংকৰ পৰা লৈছিলে সেইটো এতিয়া টকা মোৰ 12,37,000 টকা খৰচ হৈছে আৰু 12,37,000 ভিতৰত 2,35,000 LIC পইচা, 5,00,000 টকা দোকানৰ পইচা আছে, বাগান অকণমান আছে, 5-6 বিঘামান আছে, এই কেঁচা পাতা আৰু বেগানা পইচা, তাৰ উপৰি বন্ধন গোট আত্মসহায়ক গোটৰ টকা আৰু দোকানৰ পইচা লৈ মানে ৰাইজৰ হাতত অৰ্পণ কৰি যে তেওঁলোকে যিজন যিজন 4 জনে আমাক আহোম স্বৰ্গদেউসকলে আহি কৈ থৈ গ'লহি, সেই কথাখিনি প্ৰতিশ্ৰুতি পূৰণৰ কাৰণে আজি আপোনালোকৰ সকলোকে নিমন্ত্ৰণ কৰি ৰাইজৰ হাতত অৰ্পণ কৰিবলৈ বিচাৰিছোঁ। আজি এই শুকান পুখুৰী আৰু বেজপথাৰৰ যি সংযোগী দলং, ইয়াত এখন ডিমুনৈৰ ওপৰত এখন বাঁহৰ হাকু আছিলে প্ৰথমতে, আৰু এই হাকুডালে ওপৰে মানুহ পাৰ হৈছিলে, বৰ বিপদ সংকুল আছিলে। কিন্তু ইয়াৰ আমাৰ স্থানীয় ব্যক্তি হৰেশ বাইলং ডাঙৰীয়া, তেখেতে প্ৰতিবন্ধী, তেখেতে নিজৰ গাঁঠিৰ ধনেৰে আজি এই দলংখন শুভধনৰ কাৰণে, ৰাইজৰ কাৰণে তেখেতে আজি উদ্বোধনী অনুষ্ঠান আৰম্ভ কৰিছে। আমি তেখেতক এই আপাহতে আমাৰ শলাগিবলগীয়া ভাষা নাই, তেখেতক আমি কি ধৰণে শলাগিম, আজি আমি আমাৰ ফালৰ পৰা তেখেতক আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিটো আজি অত বছৰে আজি স্বাধীনতাৰ পৰা আজি ডিমৌ নদীৰ ওপৰত এই দলংখন আমাৰ খুব প্ৰয়োজন হৈছিলে, কিন্তু আজি কোনো এখন চৰকাৰে এই দলংখন ঢুকি নেপালেগে, কিন্তু তেখেতৰ নিজৰ ব্যক্তিগত ধনেৰে আজি এই দলংখন টনাযোৰা লক্ষ্মীনাৰায়ণ টনাযোৰা দলং নামেৰে নামাকৰণ কৰি তেখেতে আজি ৰাইজৰ কাৰণে মানে মুকলি কৰি দিছে। তাৰ কাৰণে আমি মৰাণ সমষ্টি আৰু থাৰা সমষ্টিসমূহ ৰাইজে তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে তেখেতৰ যি মনৰ বাঞ্ছা আছে, তেখেতে প্ৰতিবন্ধী হিচাপে তেখেতে আজি এই দলংখন উদ্বোধন কৰিবলৈ আগবঢ়াইছে, আৰু তেখেতৰ ভৱিষ্যতে যাতে তেখেতৰ যি মনৰ কামনা, এই কামনা যাতে পূৰ্ণ হয়, তাৰ কাৰণে আমি সমূহ থাৰাবাসী আৰু মৰাণবাসী হৈ আমি এই আপাহতে তেখেতক অনুৰোধ জনাইছোঁ, মানে আশীৰ্বাদ কৰিছোঁ, আৰু তেখেতে যাতে সুস্থ হৈ উঠে, তেখেতৰ পৰিয়াল যাতে ভাল হয়, তাৰ কাৰণে আমি অন্তকৰণেৰে তেখেতক আমি কামনা কৰিছোঁ। তেখেতে নিজৰ ধনেৰে 12,75,000 টকা 73,000 টকা খৰচ কৰি তেখেতে নিজৰ গাঁঠিৰ ধনেৰে বৰ কষ্ট, তেখেতে বহুত অকণমান বাগান আছে, সেই বাগানৰ পইচা আৰু কৈছে মোৰ আগত, আজি 2008 চনৰ পৰা তেখেতে মোক কৈ আছে যে এই দলংখন মই এনেকৈ দলং এখন মই সপোনত পাইছোঁ দিম বুলি তেখেতে এটা প্ৰতিশ্ৰুতি আজি মোৰ লগত বহু দিনৰ পৰা কথা বতৰা পাতি আছিলে, কিন্তু যোৱা 20 চনৰ মানে 2 জানুৱাৰী দিনাখনি তেখেতে এইখন অপেনিং কৰিছিলে, উদ্বোধন কৰিছিলে, মানে আধাৰিলা কৰিছিলে, আৰু আজি তেখেতে ৰাইজৰ কাৰণে এই দলংখন আজি উচৰ্গা কৰি দিছে। তেখেতক আমি এই পাহত আমি নথৈ ধন্যবাদ জ্ঞাপন